চিলা চিলা মই মোৰ আকাশত পাখি মেলি উৰুমাই পাখি মেলি মেলি। সেই ঘেণ্টাৰ পুতক কি গান নাচছে এগিলা? তোত কারণ খেলে ভালকে হওয়া দেই রাজি, তার গান নাচে গিয়া বান্দার চালা গান মারছি। এই কাই যাবার দিকে টাকলু সারছি টাকলু টাকলু। নমস্কার স্যার। নমস্কাৰ নমস্কাৰ মোৰ মৰমৰ চলিয়াত। আজি বিশ্ব ছোৱালী দিৱস, সেইকাৰণে ফেকলা ছোৱালীৰ বিষয়ে দুই এষাৰ কৈ দি তই। স্যার মই হাতীর বিষয়ে কৈ আছো স্যার। ছোৱালী ছোৱালীৰ আন এটা নাম হ'ল আপি। আপিৰ প্ৰধান কাম হ'ল কাপোৰ বজাৰ কৰা। কোনোবা এখন কাপোৰ দোকানত যাই 1 ঘণ্টা 2 ঘণ্টামান কাপোৰ চাই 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 এখনো কাপোৰ নিকিনাকে গুচি আহাকে ছোৱালী বুলি কোৱা হয়। DSLR এটা থাকিলে ছোৱালীৰ ফোন নম্বৰ লোৱা অতি সহজ হৈ পৰে। DSLR দেখিলেই ছোৱালীয়ে ফটো উঠাৰ কাৰণে দৌৰি যায়, আৰু ফটো উঠাৰ পিছত ল'ৰাটোৱে কয় মই তোমাক ফটো কেনেকৈ দিম। তেতিয়া ছোৱালীটোৱে কয় এইটো মোৰ ফোন নম্বৰ লোৱা, হোৱাটছএপত ফটোখন পঠাই দিবা। তাৰপিছত ল'ৰাটোৱে কয় হ'ব দিয়া। এনেকৈ ছোৱালীৰ ফোন নম্বৰ লোৱাটো সহজ হৈ পৰে। ছাৰ আমাৰ ভঞ্চিৰ এক বাকাচ কাপোৰ আছে, তাৰ পিছতো কৈ থাকে তাৰ বোলে ঘৰত পিন্ধা বোলে কাপোৰেই নাই। মোৰ হ'লে 2টা চাৰ্ট আৰু 2টা লং পেণ্ট হৈ যায়। আৰু আপি চলিৰ যিমানে কাপোৰ থাকক কাপোৰৰ দোকানৰ সন্মুখত যদি যায় কৈ থাকে মোৰ ঘৰত পিন্ধবা মোৰ ভাল কাপোৰ একোৱেই নাই, একযোৰ কাপোৰ কিনো ৰ। এনেকৈ দুখ কৰি কাপোৰ একযোৰো কিনি লৈ আহে ছাৰ। ছোৱালীয়ে যদি ৰেষ্টুৰেণ্টত চাওমিন খায় ছাৰ এনেকৈ খায়, ইমান ধুনীয়া বা ইমান ভাল লাগিছে। আৰু যদি ঘৰত চাওমিন খায় এনেকৈ খায়। আৰু ৰেষ্টুৰেণ্টত যদি খাব যায় দাদা দালি দিবচোন, দাদা চব্জি দিবচোন। আৰু ঘৰত যেতিয়া খায় এনেকৈ কয় ছাৰ মাই দালি দিয়াই, তৰকাৰী দিয়াই, চব্জি দিয়াই, ভোক লাগছি তাড়াতাড়ি দি ঘুমাব লাগে মই। এনেকৈ কয় ছাৰ। ছাৰ আমি যদি ল'ৰাই একদিন আলহীৰ ঘৰত থাকিব লগা হৈ যায় কিমান অশান্তি লাগে, ঘৰত আহু আহু লাগে। কিন্তু ছোৱালীয়ে বিয়া হৈ এখন ঘৰৰ পৰাই এখন ঘৰত গুচি যায় নিজৰ ঘৰখন এৰি, বহুত দুখ লাগে ছাৰ। সেইকাৰণে আমি ছোৱালীক সন্মান কৰাৰ দৰকাৰ। ছোৱালীয়ে নিজৰ ঘৰখন এৰি আন এখন ঘৰত বিয়া হৈ গুচি যায়, তাৰপিছতো যৌতুকৰ কাৰণে কিমান অত্যাচাৰ কৰে ছাৰ। এনেকুৱাকৈ অত্যাচাৰ কৰা মানুহক ভুলকৈ বাহিৰে কোব দিব লাগে ছাৰ। ফেকলাই ঠিক কথাই কৈছে, যৌতুকৰ কাৰণে এনেকৈ অত্যাচাৰ কৰা মানুহক ভুলকৈ বাহিদি কোব দিব লাগে। ফেকলাৰ ৰচনা শুনি মোৰো আপিটোক লাগি মনত পৰছি, আপিটোক বিয়া দিছোঁ মই। আজি খবৰ ল'বা যাম, এটা লোকেল মুৰ্গীও লৈ যাম মই আপিটোৰ তাত।